সো আমি আজি মোশন ইন স্ট্রেট লাইন এই চেপ্টাৰটো ডিসকাস কৰিম ঠিক আছে মোশন ইন স্ট্রেট লাইন মানে কি যিকোনো এটা বডি সাপোজ এই বডিটো মুভ কৰি আছে মুভ কৰা যোনটো ৰাস্তা হয় মাইকটো অকমান দেৰি বন্ধ কৰি দে মুভ কৰা যোনটো স্ক্ৰিনত দেখি আছ ন মুভ কৰা যোনটো ৰাস্তা হয় সেই ৰাস্তাটো স্ট্রেট লাইন হয় মুভ কৰা যোনটো ৰাস্তা হয় সেই ৰাস্তাটো কি হয় স্ট্রেট লাইন হয় সেই স্ট্রেট লাইনত এটা বডি এটা মোশন স্ট্রেট লাইনত তাৰ কথাখিনি আমি ডিসকাস কৰিম প্ৰথমতে মেকানিক্স কি হয় মেকানিক্স দ্য ব্ৰাঞ্চ অফ ফিজিক্স এইবোৰ লিখিব নালাগে হা মই পিডিএফ দি দিম যোনখিনি লিখিব লাগে মই কম এইখিনি শুনিব লাগে অকল মেকানিক্স দ্য ব্ৰাঞ্চ অফ ফিজিক্স that deals with a condition of rest or motion of the material object around us মেকানিক্স কি হয় মেকানিক্স এটা ফিজিক্সৰ ব্ৰাঞ্চ হয় কিহৰ লগত ডিল কৰে conditions of rest or motion এটা বস্তু ৰেষ্টত আছে নে মোশনত আছে তাৰ কথা ডিল কৰা ব্ৰাঞ্চটো কি হয় মেকানিক্স হয় আৰু মেকানিক্সটো ওল্ডেষ্ট ব্ৰাঞ্চ অফ ফিজিক্স হয় সাব ব্ৰাঞ্চ অফ মেকানিক্স ষ্টেটিক্স মানে কি যেতিয়া কিছুমান বস্তু ৰেষ্টত থাকে অৰ ইকুইলিব্ৰিয়ামত থাকে তাৰ লগত ডিল কৰা মেকানিক্সৰ ব্ৰাঞ্চটোৰ নাম কি হৈছে ষ্টেটিক্স মানে ৰেষ্টত থকা বস্তুৰ কথা যেতিয়া আমি ষ্টাডি কৰিম সেইটো কি ব্ৰাঞ্চ অফ মেকানিক্স হ'ব ষ্টেটিক্স মেজাৰমেণ্ট অফ টাইম ইজ নট এসেনশিয়েল ইন ষ্টেটিক্স মানে টাইমটো মুভ কৰি থাকে ন টাইমটোতো এনি টাইম মুভ হৈ থাকে সো আমি টাইমটোক ইগনোৰ কৰোঁ মানে নেক্সট আহিলে কাইনেমেটিক্স ইট ইজ এ ব্ৰাঞ্চ অফ মেকানিক্স that deal with study of motions of object আমি এটা কি পঢ়িম মানে আমি এটা পঢ়িম কাইনেমেটিক্স আমি সব অবজেক্টৰ মোশন আৰু মোশনটো কেনি হ'ব গোটেই চেপ্টাৰটোত কি হ'ব মোশনটো কেনি হ'ব এটা ষ্ট্ৰেট লাইনতে মোশন হ'ব ইয়াত টাইমটো এসেনশিয়েল হৈ যায় কাৰণ আমি কিবা এটা বস্তু যেতিয়া মুভ কৰি থাকে আমি উইথ ৰেসপেক্ট টু টাইমতেতো হয় এতিয়া কেটা পাইছে এটা 9:38 হৈছে এটা বাস এখন যেনিবা 9:38 যোৰহাট আছিলে 9 যেনিবা সৰি 10:20 শিৱসাগৰ পাই গলি হে মোমেন্টটা হল মোশনটা হল কিন্তু উইথ ৰেসপেক্ট টু টাইম হল ন টাইমটো ইম্পৰ্টেন্ট আহিছে আৰু এটো একো ইম্পৰ্টেন্ট নহয় কাইনেমেটিক্স কম হৈছে গ্ৰীক ৱৰ্ড কাইনেমা পৰা আহিছে এটো জানি নাজানি একো কৰিব নোৱা একো নাই বাৰু কাইনেমা পৰা আহিছে কিন্তু এটো জানি থলে ভাল আৰু কেতিয়াবা ক'বাত কুইজ সুইজ দিব গলে হেই আনসাৰ দিব পৰা যাব নেক্সট আহিলে ডাইনামিক্স It is the branch of mechanics that deals with the study of motion of objects taking into consideration the cause of their motion. এই কাইনেমেটিক্সৰ কথা যেতিয়া কৈছিলো মই বস্তুতে মুভ কৰিছে বডিটোৱে মুভ কৰিছে কিন্তু আমি যেতিয়া মোশনৰ কজৰ কথা ডিসকাস নকৰো কাইনেমেটিক্স যেতিয়া আমি পঢ়িম মোশনৰ কজটো কথা ডিসকাস নকৰো কিহৰ কাৰণে কজ হৈছে যে তাৰ ভিতৰত কি চলি আছে না ফোর্স কেনেকৈ দিছে সেইখিনি কথা ডিসকাস নকৰো ডাইনামিক্সত কি হ'ব বস্তুৰ যে মোশনটা হৈছে মোশনটো কিহৰ কাৰণে হৈছে এই কথাখিনি আমি ডিসকাস কৰো আমি এই গোটেই চেপ্টাৰটোত আমি কি পঢ়িম আমি এটা পাৰ্টিকল বা এটা বডি স্ট্ৰেট লাইনত মুভ কৰা যিখিনি যেনেকে মানে স্ট্ৰেট লাইনত মুভ কৰিব পাৰে যিখিনি ওয়েট মুভ কৰিব পাৰে 3 ডাইমেনশনাল মুভ কৰিব পাৰে 2 ডাইমেনশনাল মুভ কৰিব পাৰে 1 ডাইমেনশনাল মুভ কৰিব পাৰে তাৰপিছত আমি ইকুৱেশ্যন অফ মোশন সেই বস্তুখিনি কথা কৰিম মানে স্ট্ৰেট লাইনত যাওঁতে এটা বডিক যেনেদৰে ষ্টাডি কৰিবলৈ যিখিনি বস্তু ইম্পৰ্টেন্ট মানে স্ট্ৰেট লাইনত এটা বডি স্ট্ৰেট লাইনত যাওঁতে তাক ষ্টাডি কৰিবলৈ যিখিনি বস্তু ইম্পৰ্টেন্ট সেই বস্তুখিনি চেপ্টাৰত ডিসকাস কৰিম ৰেষ্ট কি হয় মোশন কি হয় আমি সবে জানো ৰেষ্ট কি হয় an object is said to be at rest if it does not change its position with respect to its surrounding with the passage of time পাৰ হৈ গৈ আছে তাৰ ওচৰ পাজৰ বস্তুবোৰ চেঞ্জ হৈ গৈ আছে সাপোজ কনসিডাৰ কৰো তাৰ ওচৰ পাজৰ বস্তুবোৰ চেঞ্জ হৈ গৈ আছে কিন্তু সেই অবজেক্টটো চেঞ্জ হোৱা নাই পজিশন তাৰ মানে অবজেক্টৰ পজিশনটো চেঞ্জ হোৱা নাই সাপোজ মই এসটিসৰ ৰখি আছো এসটিসৰ যদি মই ৰখি থাকো মই ৰখি আছো মোৰ চাৰিফালে সব বস্তু চেঞ্জ হৈ আছে সব কোনবা গৈ আছে কোনবা আহি আছে তো মই কিহত আছো ৰেষ্টত আছো
উইথ ৰেচপেক্ট টু কি সাৰাউণ্ডিংছ, কাৰণ সাৰাউণ্ডিঙৰ বস্তু মুভ হৈ আছে আৰু টাইমটো পাৰ হৈ গৈ আছে, মই কিন্তু একে জেগাতে আছো, হয়নে? এ বুক লাইং অন এ টেবল, মোশ্যন, an object is said to be in a motion if it changes its position with respect to its surrounding with the passage of time, with the passage of time, মানে এটা অবজেক্ট মোশ্যনত আছে বুলি কেতিয়া ক'ম, যেতিয়া অবজেক্টটো নিজৰ পজিশ্যন চেঞ্জ কৰিব with respect to surroundings আৰু with the passage of time. Example, train moving of rail, ট্ৰেইন এখন গৈ আছে, ট্ৰেইন এখন গৈ আছে, বাছৰ লিখিয়া লাগিছে ন, বাছেই বনাই দিম, বাছ এখন গৈ আছে ৰাস্তাত, এইটো মোশ্যনত আছে। এতিয়া এটা কথা কোৱাচোন কোনোবাই, এই বাছখনৰ ভিতৰত থকা মানুহটো ৰেষ্টত আছে নে মোশ্যনত আছে? বাছখনৰ ভিতৰত হা ৰেষ্টত আছে। এতিয়া কথাটো হ'ল মোশ্যনত আছে বুলি ক'লেও শুদ্ধ, ৰেষ্টত আছে বুলি ক'লেও শুদ্ধ। মই যদি বাছখনৰ ভিতৰত আছো, মই যেতিয়া এই মানটো ষ্টাডি কৰিছো, মই বাছখনৰ ভিতৰতে আছো, উইথ ৰেচপেক্ট টু মি এই মানটো ৰেষ্টত আছে। এতিয়া ফাৰহান আৰু কল্যাণ ইয়াতে ৰখি আছে, ফাৰহান আৰু কল্যাণ ৰখি আছিলে, সিহঁতৰ মতে কি আছিলে, এই মানুহজন গৈ আছে ন, এই মানুহটো এই বাছখন গৈ আছে, চ' সিহঁতৰ মতে বাছখন কি হ'ল মোশ্যনত থাকিলে, চৰি এই মানুহটো কি হ'ল মোশ্যনত আছে, কাৰণ ডিষ্টেঞ্চ বাঢ়ি গৈ আছে ন সিহঁতৰ মতে, কিন্তু মোৰ মতে এই মানুহজন ৰেষ্টত আছে। চ' সাৰাউণ্ডিংছৰ ওপৰত ডিপেণ্ড কৰে, কাৰণ মোৰ সাৰাউণ্ডিং আৰু বাছখনৰ সাৰাউণ্ডিংটো এই মানুহজন, চৰি মোৰ সাৰাউণ্ডিং আৰু মানুহজনৰ সাৰাউণ্ডিংটো ছেম হৈ গ'ল, কিন্তু কল্যাণ আৰু ফাৰহানৰ কাৰণে এই মানুহজনৰ সাৰাউণ্ডিং আৰু সিহঁত দুটাৰ সাৰাউণ্ডিং বেলেগ বেলেগ হৈ গ'ল, হয়নে? Now, can a body exist in a state of absolute rest or absolute motion? এতিয়া absolute rest বা absolute motionত কিবা এটা বস্তু থাকিব পাৰিব নি? নোৱাৰে। Absolute rest and absolute motion are unknown. এইটো এতিয়ালৈকে known হোৱাগে নাই। In order to know whether the position of an object changes with time or not, আমি পজিশ্যন, এটা অবজেক্টৰ পজিশ্যনটো চেঞ্জ হৈছে নে নাই হোৱা তাৰ কথা জানিবলৈ হ'লে a point absolutely fixed in space has to be chosen as a reference point, মানে reference point এটা লাগে। এতিয়া যেনেকৈ মই এই বাছখনৰ কথা কৈছিলোঁ, বাছখনৰ কথাত মই আৰু মানুহজনৰ, মই যোনটো ৰেফাৰেঞ্চ পইণ্টত চাইছোঁ এই মানুহজনক, সেই ৰেফাৰেঞ্চ পইণ্টত চাওঁতে এই মানুহজন ৰেষ্টত আছে, মানে কিন্তু কল্যাণ আৰু ফাৰহানে মানুহজনক যোনটো ৰেফাৰেঞ্চ পইণ্টত চাইছে, সেই ৰেফাৰেঞ্চ পইণ্টত সেই মানুহজন মোশ্যনত আছে। চ' এটা ফিক্স ৰেফাৰেঞ্চ পইণ্ট লাগিব, বাট no such point is known in the universe. তেনেকুৱা একো পইণ্ট ইউনিভাৰ্চত নাই বুলি কৈছে। The earth revolves around the sun. আৰ্থখন ছানৰ চাৰিওফালে ঘূৰি আছে, হয়নে? আমাৰ the entire solar system travels with own galaxy. গোটেই আমাৰ যোনটো solar system হয় সেইটো আমাৰ গেলেক্সিত ঘূৰি আছে। গেলেক্সিটোৰ নাম কি আমাৰ? মিল্কি ৱে। আৰু এই মিল্কি ৱেটো ঘূৰি আছে ন। চ' নো, আৰু ইউনিভাৰ্চখনো এক্সপাণ্ড হৈ আছে বুলি কয় কিছুমানে, মানে ইউনিভাৰ্চখনো এক্সপাণ্ড হৈ আছে বুলি কয়। চ' নো অবজেক্ট ইন এ ইউনিভাৰ্চ ইজ ইন এ ষ্টেট অফ এবচলিউট ৰেষ্ট। এবচলিউট ৰেষ্টত কোনো নাই। চ' যিহেতু এবচলিউট ৰেষ্টত কোনো নায়েই, চ' এবচলিউট মোশ্যন কেনেকৈ আমি কনচিডাৰ কৰিব পাৰিম? চ' অনলি ৰিলেটিভ ৰেষ্ট এণ্ড ৰিলেটিভ মোশ্যন কেন বি ৰিয়েলাইজ। তাৰ মানে কি হ'ল, এই মানুহজনক যেতিয়া চাইছিলোঁ, ময়ো ৰেষ্টত আছো, এই মানুহজনো ৰেষ্টত আছে, আমি দুটা খালি বাছখনৰ ভিতৰত আছো, বাছখন গৈ আছে। সেই একেটা চিটুৱেশ্যনত যে আছো, সেইকাৰণে ৰিলেটিভ ৰেষ্টত আছে মানুহজনে, আৰু ফাৰহান আৰু কল্যাণৰ কাৰণে এই মানুহজন ৰিলেটিভ মোশ্যনত আছে। ঠিক আছে, এতিয়া ফাৰহান আৰু কল্যাণ ক'ত আছে? আৰ্থত আছে। আৰ্থত আছে, মানে আৰ্থত আছে। ইহঁতৰ মতে এই দুটা ৰেষ্টত আছে, আমি কাম চাম নাই কৰা, ৰেষ্টত আছো।
কোনোবা এটা Hello, hello, sir. হেল্ল' হেল্ল' Oh, sir, good evening. গুড ইভিনিং এইটো নাইট হ'ব হ'ল বাৰু এতিয়া চা মই এই ফোনটো আপোনাৰ লিংকটো ইনভেলিড আছিল। কি হৈছিলে ফোনটো এই লিংকটো ইনভেলিড কৰিছিলে আকৌ ফাৰহানৰ পৰা লৈ মেলি আহিছো। একো নাই দে ঠিক আৰু বস্তুবোৰ আজি বুজ একো লিখিব নালাগে চ' এটা মানুহে মাৰ্চৰ পৰা চাই আছিলে ইলন মাৰ্কছে মাৰ্চ কলনাইজ কৰিলে আৰু কনচিডাৰ কৰিল এটা মানুহে মাৰ্চৰ পৰা চাই আছে এতিয়া ফাৰহান আৰু কল্যাণো কিহত আছে মচনত আছে তাৰ মতে সি মাৰ্চৰ পৰা চাই আছে দেখিছে ন আৰ্টখন ঘূৰি আছে চ' বস্তুটো তেনেকুৱা হয় বুজি পালি এটা পইণ্ট অবজেক্ট এই পইণ্ট অবজেক্টটো ইম্পৰ্টেণ্ট হা আমি যেতিয়া কিছুমান বা এতিয়া তহঁতিটো গম পাইছই যেতিয়া প্ৰব্লেম কিছুমান প্ৰব্লেম নহয় এক্সপ্ৰেছন কিছুমান উলিয়াবলৈ হ'লে কনচিডাৰ এ পইণ্ট অবজেক্ট এ বুলি কনচিডাৰ কৰি লয় কনচিডাৰ এ পইণ্ট অবজেক্ট এ সেনেকে কৰি লয় পইণ্ট অবজেক্টটো কি হয়নো তাকনো পইণ্ট অবজেক্ট বুলি কেলে ধৰিলে if the position of an object changes by distances much greater than its own size নিজৰ সাইজতকৈ যদি বহুত বেছি ডিসটেন্স কভাৰ কৰিছে মুভ কৰিছে in a reasonable duration of time এটা duration of time then the object may be regarded as a point object এটা বডিয়ে তাৰ নিজৰ সাইজতকৈ যদি বহুত বেছি ডিসটেন্স ট্ৰেভেল কৰিছে তেতিয়া সেই বডিটোক কি বুলি কয় point object একদম সাধাৰণ ভাষাত Earth can be regarded as a point object for studying its motion around the sun. আৰ্থখনতে কিমান ডাঙৰ চাচোন বহুত ডাঙৰ ন আৰ্থখন সি ছানৰ চাৰিওফালে ঘূৰি আছে তাত কিমান ডিষ্টেন্স সি ট্ৰেভেল কৰিছে আৰ্থতকৈ সেইটো বহুত টাইমছ বেছি ডিষ্টেন্সটো যিমান ডিষ্টেন্স ট্ৰেভেল কৰে ছানৰ চাৰিওফালে ঘূৰিবলৈ তেতিয়াও সেই চিটুৱেশ্যনটোত আৰ্থক কি বুলি কয় পইণ্ট অবজেক্ট A train under a journey of several hundred kilometers. Suppose train খন অসমৰ পৰা গুচি গৈছে তামিলনাডুলৈকে একদম এইডোখৰ পৰা গৈছে এইডোখৰলৈকে কিমান ডিষ্টেন্স ট্ৰেভেল কৰিলে থাউজেণ্ডছ কিলোমিটাৰ কিবা ট্ৰেভেল কৰিলে তেতিয়াও ট্ৰেইনখন কি বুলি কনচিডাৰ কৰা হ'ব পইণ্ট অবজেক্ট বুলি কনচিডাৰ কৰা হ'ব ট্ৰেইনখনতে পইণ্ট অবজেক্ট বুলি এতিয়া এই শিৱসাগৰৰ পৰা বোলে শিমলুগুৰি পাইছেগে তেতিয়া পইণ্ট অবজেক্ট বুলি কনচিডাৰ কৰিলে নহ'ব এতিয়া আহি গ'ল মোশন ইন ওৱান ডাইমেনশ্যন এইডোখৰ লিখিব পাৰ যদি লিখোঁ বুলি ভাব মোশন ইন ওৱান ডাইমেনশ্যন দ্য মোশন অফ এন অবজেক্ট ইজ ষ্ট্ৰেইট স্যার কোপা কলৈকে লিখিম হে কোপা কলৈকে লিখিম এইডোখৰলৈকে গোটেইটো স্যার ৰ'ব লিখিম মই হেৰিটো দি দিম পিডিএফটো দি দিম দে স্যার পিডিএফ দি দিব একেবাৰে লিখি ল'ব The motion of an object is said to be one-dimensional if only one of the three coordinates specifying the position of the object changes with time. এটা অবজেক্টৰ মোশনটো ওৱান ডাইমেনশ্যনেল বুলি কেতিয়া কয় আমি জেনেৰেলি তিনিটা কোঅৰ্ডিনেটৰ কথা পাতো x y z তাৰ ভিতৰত অকল এটা কোঅৰ্ডিনেটহে চেঞ্জ হয় টাইমৰ লগত বাকি দুটা চেঞ্জ নহয় তেতিয়া আমি কি বুলি কওঁ হে অবজেক্টটো মোশনটো ওৱান ডাইমেনশ্যনেল মোশন বুলি কওঁ হে অবজেক্টটোৰ মোশনটো ওৱান ডাইমেনশ্যনেল মোশন বুলি কয় হিয়াৰ দ্য অবজেক্ট মুভছ এলং এ ষ্ট্ৰেট লাইন আৰু তেতিয়া অবজেক্টটো ষ্ট্ৰেট লাইনত মুভ কৰে দিছ মোশন ইজ কল্ড ৰেক্টিলিনিয়াৰ লিনিয়াৰ মোশন তাৰমানে আমি কি পঢ়িলো আমি এইটো কথা বুজিলো যে তিনিটা কোঅৰ্ডিনেটৰ এটা কোঅৰ্ডিনেটহে চেঞ্জ হয় অবজেক্টটো মুভ কৰিলে বাকি দুটা কোঅৰ্ডিনেট চেঞ্জ নহয় আৰু তেতিয়া সেই অবজেক্টটোৰ মোশনটো কি হয় ওৱান ডাইমেনশ্যনেল মোশন হয় আৰু সেই মোশনটো ওৱান ডাইমেনশ্যনেল মোশনটোকে ৰেক্টিলিনিয়াৰ লিনিয়াৰ মোশন বুলি কয় ফৰ এক্সাম্পলছ অফ ওৱান ডাইমেনশ্যনেল মোশন অফ এ ট্ৰেইন এলং এ ষ্ট্ৰেট ট্ৰেক এই ট্ৰেকটো পুৰা ষ্ট্ৰেট হ'ব লাগিব দেই এনেকে ঘূৰি এনেকে গ'লে নহ'ব ট্ৰেকটো যদি পুৰা ষ্ট্ৰেট থাকে তেতিয়া ট্ৰেইনখনৰ মোশনটো ওৱান ডাইমেনশ্যনেল বুলি কওঁ এইটো ইমান ভালকে ওৱান ডাইমেনশ্যনেল বুলি কনচিডাৰ কৰিব নোৱাৰি কিন্তু এই সেকেন্ড নম্বৰ এক্সাম্পলটো পুৰা পাৰফেক্টলি ওৱান ডাইমেনশ্যনেল মোশন অফ এ ফ্ৰীলি ফলিং বডি বল এটা লৈ যদি ঘাপকে এৰি দিওঁ এতিয়া পেইনটো ঘাপকে এৰি দিছো ই পুৰা ষ্ট্ৰেট লাইনত গৈছে ইয়াত অকল এডাল এক্সিছে চেঞ্জ হৈছে
এটা কোঅৰ্ডিনেটে চেঞ্জ হৈছে, মানে এডাল এক্সিছত চেঞ্জ হৈছে আৰু এটা কোঅৰ্ডিনেটে চেঞ্জ হৈছে। As shown in figure, when the particles move from B to A to B, particle to এটা A আছিলে, A পইণ্টত আছিলে, A পইণ্টৰ পৰা ক'ত পালেগে, B পইণ্ট পালেগে। Only the x coordinate changes from x1 to x2. O পৰা A লে distance to x1, O পৰা B লে distance to x2. So x1 ৰ পৰা এইটো যদি x1 বুলি কনসিডাৰ কৰোঁ, এইটো যদি x2 বুলি কনসিডাৰ কৰোঁ, তেতিয়া এই পাৰ্টিকলটো পজিশন A পৰা পজিশন B লে যাওঁতে অকল এটা কোঅৰ্ডিনেটে চেঞ্জ হ'ল, সেইটো হ'ল x কোঅৰ্ডিনেটটো। ঠিক আছে, এটা হৈ গ'ল মোশন ইন 2 ডাইমেনশন। The motion of an object is said to be 2-dimensional if only 2 of the 3 coordinates specifying its position changes with time. যদি অকল দুটা কোঅৰ্ডিনেটে চেঞ্জ হয়, যদি অকল দুটা কোঅৰ্ডিনেটে চেঞ্জ হয়, তিনটা কোঅৰ্ডিনেট আছে x y z, তাৰ ভিতৰত উইথ ৰেসপেক্ট টু টাইম দুটা কোঅৰ্ডিনেটে চেঞ্জ হ'ব। কিবা বুজি নাপালে ডাইৰেক্ট মাইকটো অন কৰি ল'বি হা, আৰু ডাইৰেক্ট সুধি দিবি, মানে ৰিপিট কৰিব কবি, নহ'লে আকৌ এবাৰ বুজাই দিব কবি। x y z এই তিনটা কোঅৰ্ডিনেট যে আছে, এই তিনটা কোঅৰ্ডিনেটৰ অকল দুটা কোঅৰ্ডিনেটে চেঞ্জ হয়। সেই কণ্ডিশ্যনটোত, সেই মোশনটোত কি বুলি ক'ম, আমি 2-dimensional motion বুলি ক'ম সেই মোশনটোক, অৰ মোশন ইন 2 ডাইমেনশন। হিয়াৰ এন অবজেক্ট মুভ এলং এ প্লেন। এটা সাপোজ তোৰ ঘৰত ৱাল ক্লক এটা লাগি আছে নহয়, লাগি আছে, সেই ৱাল ক্লকটো যোনটো পজিশ্যনত আছে তাৰ পৰা অঁতৰাই নি অকমান সাইডলে যদি লৈ আনো, সেই ৱাল ক্লকটো মোশনটো কি ডাইমেনশনাল হ'ল, 2 ডাইমেনশনাল হ'ব। সেই ৱালখন প্লেন এখন বুলি কনসিডাৰ যদি কৰা হয়, ৱালখন কি প্লেন এখন প্লেন, য'ত ৱালখনত অকল এক্স এক্সিস এটা তলৰ যোনটো ফ্লোৰত ৱালখন এখন এডাল এক্স এক্সিস বুলি কনসিডাৰ কৰ, মানে এখন ফ্লোৰখন, আৰু এখন ফ্লোৰখন য'ত এতিয়া তহঁতি বহি আছ, বা তহঁতৰ চকীখন য'ত আছে, এখন ফ্লোৰখন যেনিবা এই ফ্লোৰখন মই এতিয়া নেয়াকো, আৰু এডাল y এক্সিস। ঠিক আছে, ঘড়ীটো ইয়াত আছিলে, ইয়াৰ পৰা অঁতৰাই ইয়ালৈ লৈ গলি, এই ঘড়ীটোৰ মুভমেণ্ট যে হ'ল, মোশন এটা হতে হ'ল, সেইটো হ'ল 2-dimensional মোশন। তাত অকল দুটা কোঅৰ্ডিনেট কাম আহিলে, x আৰু y। z টো ফিক্সে আছে তাত, যদি z টো কনসিডাৰ কৰোঁ, আমি যদি তাত z টো কনসিডাৰ কৰোঁ, x y z কনসিডাৰ কৰোঁ, এই z টো ফিক্সে আহিলে। ঘড়ীটো কি ৱালখনৰ পৰা বাহিৰলৈ ওলাই আহিলে? নাই, ৱালখনতে আছে ন ঘড়ীটো, z টো ফিক্সে আছে, অকল কি চেঞ্জ হ'ল, x আৰু y। As shown in figure, the coordinate x1 y1 changes to x2 y2 as the particle moves from point A to B in a plane. Suppose A to point A, A to point B. A point to coordinate x1 y1 আৰু B point to coordinate x2 y2. Point A পৰা point B লে যেতিয়া মোশন এটা হ'ল নে, মোশন এটা হ'ল, এই মোশনটোত আমি 2 ডাইমেনশন কিয় কওঁ, কাৰণ ইয়াত x1 টো হৈ গ'ল x2, y1 টো হৈ গ'ল y2। z টো কথা কিয় লিখা নাই, কাৰণ z টো চেঞ্জ হোৱাই নাই ইয়াত। ঠিক আছে, এক্সাম্পলছ অফ 2-dimensional motion, motions of planets around the sun, এইটো sun হয়, তাৰ সাইডে সাইডে প্লেনেটবোৰ ঘূৰি আছে। সো এখন যদি মই প্লেন এখন বুলি কনসিডাৰ কৰোঁ, এখন প্লেনত যদি আছে, কথাটা এখন প্লেন নহয় আকৌ দেই, কিন্তু এতিয়া তহঁতি প্লেন বুলিয়ে ভাবি ল, পিছত মানে গম পাবি যে এখন একেটা প্লেনত নাই, মানে খালি এতিয়া প্লেন বুলিয়ে ভাবি ল, কাৰণ এইটো বেছিক এটা বস্তু ন শিকিছ। সো এখন প্লেন বুলিয়ে যদি কনসিডাৰ কৰোঁ, তেতিয়া মোশন অফ প্লেনেটছ এৰাউণ্ড দ্য সান। ঠিক আছে, কাৰ মুভিং এলং এ জিগজাগ পাথ অন এ লেভেল ৰোড, একদম সমান ৰাস্তা এটা আছিলে, তহঁতি যে বাইকবোৰ চলাও যে একদম এনেকে একদম সমান ৰাস্তাটোত যদি বৰপুখুৰী পাৰত সমান ৰাস্তাটো বাইকখন যদি এনেকে চলাই যাওঁ, তেতিয়া তো মোশনটো কি হ'ব, 2-dimensional হ'ব।
ঠিক আছে, 2 ডাইমেনশনেল মোশন বুজি পালি? নেক্সট, মোশন ইন 3 ডাইমেনশনেল। এটা চা, ইয়াত মই কনসিডাৰ কৰিছো x আছে, y আছে, z আছে। The motion of an object is said to be 3-dimensional if all the 3 coordinates specifying its position change with time. গোটেই কিটা কোঅৰ্ডিনেটে চেঞ্জ হ'ব লাগিব, গোটেই কিটা কোঅৰ্ডিনেট। as shown in figure 1, x1 y1 z1 এই পইণ্টত চা, এডাল x axis, এডাল y axis, এই পইণ্টত কনসিডাৰ কৰিছো, এই পইণ্টত x1 y1 z1। যদি এই y1 টো ইয়াত আছে, x1 টো ইয়াত আছে, ইয়াত কেনেকে আছে বুজি পাইছনে কথাটো, মানে ধৰিব পাইছনে এই বস্তুটো? পাইছো পাইছো অ চব ভালছে নাই কোৱা আগৰ কৰিও অ মই কৈছো, এই ৰেড কালাৰ পইণ্টটো যে দিছো, এই পইণ্টৰ কোঅৰ্ডিনেটটো হ'ল x1 y1 z1। এডাল z এক্সিস, এইটো z1 বুলি কনসিডাৰ কৰিছো, সেইকাৰণে এইটো z1 আহিছে হয়নে? এতিয়া y1 টো যে ইয়াত আছে দেখিছনে, কিন্তু এডোখৰ y1 বুলি ধৰিছো যে কিয় ধৰিছো জানানে? একচুৱেলি y1 টো মই 3D ডায়াগ্ৰাম এটা ইয়াত ভালকে আঁকিব নোৱাৰো ন। কেনেকে আছে বস্তুটো, সাপোজ এই ৰুমটোত চা, ৰুমটো এটা চুকত চা, ওপৰলৈ যোৱাডাল জেড এক্সিস বুলি ধৰ, এটা চুক চা, ৰুমৰ চুক এটালৈ চা, ওপৰলৈ যোৱাডাল জেড এক্সিস বুলি ধৰ, আৰু ৰাইট চাইডে অহাডাল y এক্সিস, আৰু লেফট চাইডে অহাডাল x এক্সিস বুলি কনসিডাৰ কৰ, লেফট চাইডে অহাডাল x এক্সিস। মই যদি পাৰ্টিকলটো এনেকুৱা দেখাত থওঁ, এই পেনটো যে আছে, এই পেনটো যে আছে, এই পেনটো, সেই চুকৰ পৰা যদি মই এডাল আঁচ টানো পাৰপেণ্ডিকুলাৰলি, সেই চুকৰ সেই পইণ্টটোক z1 বুলি দিছো, ঠিক আছে? তাৰপিছত এইটো যে তললৈ যাওঁ এনেকে, বস্তু ইয়াতে আছে, তাৰ পৰা যদি মই এডাল ষ্ট্ৰেট লাইন আঁকো y1 y এক্সিছলৈ, সেইটো y1, আকৌ সেনেকে z এক্সিছলৈ নিও z1, সৰি x এক্সিছলৈ নিও x1। এতিয়া বুজিলি নে কথাটো অলপ চলপ? পাৰ্টিকলটো ইয়াত আছিলে, ইয়াৰ পৰা আনিছো, ইয়াৰ পৰা মই এতিয়া ষ্ট্ৰেটকে লৈ গৈছো, মানে বেকা নহয়, সেইকাৰণে অকণ বেকা হৈ গৈছে, ষ্ট্ৰেটকে লৈ গৈছো, y এক্সিছত এইটো y1 পইণ্ট পাইছো, আৰু x এক্সিছত x1 পইণ্ট পাইছো। বুজি পালি নে? পাইছো চা পাইছো পাইছো নহলে মই কাইলৈ লগ পালে ভালকে বুজাই দিম এই বস্তুটো। পইচা কালি বন্ধ ন? কালি কিয় বন্ধ? চা গ্ৰুপত বন্ধ দিছে কালি, 12 PTM আছে। ভালেই দে, পৰহিলে বুজাই দিম তেতিয়া। ওকে চা এতিয়া ওকে এই বস্তুটো, এই চিনেৰিঅটো বুজাই দিম মানে। এতিয়া এই পইণ্টটো গৈ ইয়াত পালেগে, তিনটা এক্সিছে চেঞ্জ হ'ল, x1 গৈ x2 হ'ল, y1 গৈ y2 হ'ল, এণ্ড z1 গৈ z2 হৈ গ'ল। Coordinate x1 y1 z1 change to x2 y2 z2 as the particle moves from a point to point a বুলি ধৰ, a point to point b in space. Examples of 3-dimensional motion: a kite flying on a windy day, চিলা এখন উৰাই থাকোঁতে তাৰ মোচনটো আমি 3-dimensional হ'ব। মোচন অফ এন এৰোপ্লেন ইন এ স্কাই, প্লেন এখন যে গৈ থাকে, সেইটো 3-dimensional হয়। ইনফেক্ট আমি যোনবোৰ ফিজিকেল ৱৰ্ল্ডত দেখোঁ, এই তাৰ মেক্সিমামৰ মোচন, মেক্সিমাম নহয় আৰু 99.99 মোচন, 99%, 99.99% মোচন 3D হয়। ঠিক আছে, মানে 2D টু সাম এক্সটেণ্ট 2D কিছুমানক ক'ব পৰা যায়, কিন্তু যদি ভালকে তাক ষ্টাডি কৰা যায় ন, সিও 3D মোচন এটাই কৰিলেগে। এই যেনেকে ক'লো মই ঘড়ীটোৰ কথা মই যেনেকে ক'লো, ঘড়ীটো যে মই ইয়াৰ পৰা যে আনিম ইয়ালৈ, গজালটোৰ পৰাতো মই আঁতৰাব লাগিব, হৈ গ'ল, জেড এক্সিছত অকণমানটো আহি গ'ল হয়নে? বা ৱালখনো যদি অকণমান বেছিও ওখ চাপৰ হয়, তেতিয়াও জেড এক্সিছ খেলি মেলি হৈ গ'ল। এতিয়া আহি গ'ল ডিষ্টেন্স এণ্ড ডিসপ্লেসমেন্ট। Distance, it is the length of the actual path traversed by a body between initial and final position. Initial position
আৰু ফাইনেল পজিশ্যন ইনিচিয়েল পজিশ্যন আৰু ফাইনেল পজিশ্যন ঠিক আছে এই দুটা ইনিচিয়েল পজিশ্যন ইয়াৰ পৰা এই পইণ্টলৈ যাবলৈ সাপোজ মই এইটো ৰাস্তাত গ'লো এই ৰাস্তাটোত একচুৱেলি মই যিমান ট্ৰেভেল কৰিলো এই পাথ হয় নে এইটো এটা পাথ হয় যিমান ট্ৰেভেল কৰিলো সেইটোক কি বুলি কয় ডিষ্টেন্স সাপোজ এ বডি মুভছ ফ্ৰম পইণ্ট এ টু পইণ্ট বি থ্ৰু চি পইণ্ট এৰ পৰা বি লৈ এটা বডি যাব থ্ৰু চি প্ৰথম চি লৈ গ'ল চি পৰা বি লৈ দেন ডিষ্টেন্স কভাৰ্ড কিমান এ চি প্লাছ চি বি ডিষ্টেন্স স্কেলাৰ কোৱান্টিটি হয় ইয়াৰ অকল মেগনিটিউড থাকে একো ডাইৰেকশ্যন নাথাকে ডিষ্টেন্স কেতিয়াও নেগেটিভ হ'ব নোৱাৰে পজিটিভ হ'ব নহ'লে জিৰ' হ'ব SI ইউনিট অফ ডিষ্টেন্স মিটাৰ CGS ইউনিট অফ ডিষ্টেন্স কিমান চেণ্টিমিটাৰ ডিসপ্লেসমেন্ট কি হয় the displacement of an object is the change in position of an object in a fixed direction direction fixed থাকিব ডিসপ্লেসমেন্টৰ আৰু চেঞ্জ ইন পজিশন ইয়াৰ আগতে পাথ একচুৱেল পাথ ট্ৰেভেলডৰ কথা পঢ়িছিলো ন যিমান গোটেই পাথটো আমি মেজাৰ কৰিব লাগিব ডিসটেন্স উলিয়াবলৈ কিন্তু ডিসপ্লেসমেন্টটো কি হয় চেঞ্জ ইন পজিশনটো তাৰ কি চেঞ্জ হ'ল ইট ইজ দ্য শৰ্টেষ্ট অৰ দ্য ষ্ট্ৰেট লাইন পাথ measured in the direction from initial to final position আমি shortest যোনটো পাথ হ'ব ইনিচিয়েল পজিশন আৰু ফাইনেল পজিশনৰ যোনটো shortest পাথ হ'ব shortest পাথটো সদায় straight line হ'ব এডাল shortest হ'ব নে এডাল shortest হ'ব definitely এডাল shortest হ'ব straight line from initial to final as displacement has both magnitude and ডাইৰেকশ্যন ডিসপ্লেসমেন্টৰ মেগনিটিউডো থাকে ডাইৰেকশ্যনো থাকে সেইকাৰণে হি কি হয় ভেক্টৰ কোৱান্টিটি এই একেটা সিনাৰিঅত এ পা সি লৈ গ'ল সি পা বি লৈ আহিলে ডিসটেন্সটো কিমান হ'ল AC প্লাছ BC হয়নে বা AC প্লাছ CB ডিসটেন্স কিন্তু ডিসপ্লেসমেন্টটো কি হ'ব এইটো ইনিচিয়েল পজিশন আছিলে এইটো ফাইনেল পজিশন আছিলে ডিসপ্লেসমেন্টটো কিমান হ'ব AB ভেক্টৰ প্ৰথম কথা ডাইৰেকশ্যন থাকিব লাগিব তাৰ ডাইৰেকশ্যন আছে এ পা বি লৈকে ইনিচিয়েল টু ফাইনেল আৰু শৰ্টেষ্ট ডিসটেন্সটো কিমান AB ডিসপ্লেসমেন্ট পজিটিভ হ'ব পাৰে জিৰ' হ'ব পাৰে নেগেটিভো হ'ব পাৰে SI ইউনিট ডিসপ্লেসমেন্ট মিটাৰ আৰু CGS ইউনিট কি হয় চেণ্টিমিটাৰ এটা স্পীড rate of change of its position of an object with time in any direction is called speed rate of change of position to কি হ'ল speed মানে distance divided by time it is equal to the distance traveled by the object per unit time ত হেতু 1 সেকেন্ড ইউনিট টাইম মানে কি ইউনিট টু আগত 1 টা থাকিব হেতু 1 সেকেন্ডও হ'ব পাৰে 1 মিনিটও হ'ব পাৰে 1 আৱাৰো হ'ব পাৰে 1 ডেও হ'ব পাৰে per unit time হেতু কি বুলি ক'ব speed is equal distance travel divided by time taken speed has only magnitude and no direction it is a scalar quantity it is scalar quantity হয় also the distance traveled by an object is either positive or zero distance to either positive হ'ব নহলে zero হ'ব distance travel either positive হ'ব zero হ'ব so speed পজিটিভ হ'ব নহলে জিৰ' হ'ব কেতিয়াও নেগেটিভ নহয় কিয় নহয় ডিসটেন্সটোৱে নেগেটিভ নহলে স্পীড কেনেকৈ নেগেটিভ হ'ব SI ইউনিট অফ স্পীড কি মিটাৰ পাৰ সেকেন্ড CGS ইউনিট অফ স্পীড কি সেন্টিমিটাৰ পাৰ সেকেন্ড আৰু ডাইমেনশনাল ফৰ্মুলা অফ স্পীডটো কি m0 l1 t inverse 1 different types of speed প্ৰথম আহিলে ইউনিফৰ্ম স্পীড an object is said to এখিনি বস্তু ভালকৈ মন দি শুনিবি an object is said to be moving with uniform speed এটা object uniform speedত move কৰি থকা বুলি কয় কেতিয়া ক'ব if it covers equal distance in equal interval of time যদি হি equal distance in equal interval of timeত move কৰে suppose 1 সেকেন্ডত যেনিবা 1 মিটাৰ ট্ৰেভেল কৰিলে নেক্সট আৰু 1 সেকেন্ডত আৰু 1 মিটাৰ ট্ৰেভেল কৰিলে আৰু 1 সেকেন্ডত আৰু 1 মিটাৰ ট্ৰেভেল কৰিলে হে অবজেক্টটো যোনটো বডিয়ে 1 মিটাৰত
1 সেকেন্ডত 1 মিটাৰ, নেক্সট 1 সেকেন্ডত 1 মিটাৰ, ইকুৱেল ডিষ্টেন্স 1 মিটাৰ 1 মিটাৰ 1 মিটাৰ, ইকুৱেল ডিষ্টেন্স, ইকুৱেল ইণ্টাৰভেল অফ টাইম 1 সেকেন্ড 1 সেকেন্ড 1 সেকেন্ড, তেতিয়াহে অবজেক্টটোৰ স্পীডটো কি বুলি ক'ব? ইউনিফৰ্ম স্পীড। Now variable speed, an object is said to be moving with variable speed if it covers unequal distance in equal interval of time. যদি equal interval of time unequal distance cover কৰিলে, suppose প্ৰথম 1 সেকেন্ডত 1 মিটাৰ, next 1 সেকেন্ডত যদি 2 মিটাৰ ট্ৰেভেল কৰিলে, next 1 সেকেন্ডত আকৌ 1.5 মিটাৰ ট্ৰেভেল কৰিলে, equal interval of time যদি unequal distance cover কৰে, তেতিয়া সেই অবজেক্টটোৰ স্পীডটো কি হ'ব? আমি স্পীডটো উলিয়াব পাৰিম ন ইয়াৰ ডিষ্টেন্স ডিভাইডেড বাই টাইম কৰি, সেই অবজেক্টটোৰ স্পীডটো কি হ'ব তেতিয়া? ভেৰিয়েবল স্পীড বুলি ক'ব। এতিয়া এভাৰেজ স্পীড, আমি এভাৰেজ এটা কেনেকৈ উলিয়াও? টোটেল ডিভাইডেড বাই নাম্বাৰ অফ কোৱান্টিটি, সেইটোৱে কৰোঁ। সাপোজ 10 জন মানুহে ক্ৰিকেট খেলিলে, টোটেল স্ক'ৰ কৰিলে 100, এভাৰেজ কিমান হ'ল? 100 ডিভাইডেড বাই 10, হয়নে? কিন্তু এভাৰেজ স্পীডটো তেনেকুৱা নহয় আকৌ। এভাৰেজ স্পীডটো কি হয়? For an object moving with variable speed, যেতিয়া এটা অবজেক্ট ভেৰিয়েবল স্পীডত গৈ থাকে, the average speed is the total distance travel by the object, total distance কিমান ট্ৰেভেল কৰিলে সেই অবজেক্টটোৱে। ইয়াতে এতিয়া ভেৰিয়েবল স্পীডত গৈ আছে, ভেৰিয়েবল স্পীডত গৈছে নে? প্ৰথমতে 1 মিটাৰ, তাৰপৰা 2 মিটাৰ, তাৰপৰা 1.5 মিটাৰ, ভেৰিয়েবল স্পীড হ'বনে? মই ভেৰিয়েবল স্পীডৰ এক্সাম্পল দিছিলোঁ ইয়াত। ভেৰিয়েবল স্পীড, এভাৰেজ স্পীডটো কেনেকৈ উলিয়াম? টোটেল ডিষ্টেন্স ট্ৰেভেল, টোটেল কিমান ডিষ্টেন্স ট্ৰেভেল? 4.5 মিটাৰ টোটেল ডিষ্টেন্স ট্ৰেভেল, ডিভাইডেড বাই টোটেল টাইম টেকেন টু কভাৰ দ্য ডিষ্টেন্স। টোটেল টাইম টেকেন কিমান? 1 সেকেন্ড 1 সেকেন্ড 1 সেকেন্ড 3 সেকেন্ড, 1.5 মিটাৰ পাৰ সেকেন্ড ইয়াৰ এভাৰেজ স্পীড হ'ব এই অবজেক্টৰ। এটা ইনষ্টেণ্টেনিয়াছ স্পীড, the speed of an object at a particular instant of time or at a particular point of a path is called the instantaneous speed of the object. Instantaneous speed মানে কি হয়? Suppose a body to গৈ আছে, কিবা এটা স্পীডত সি ভেৰি কৰি গৈ আছে, ঘপকে সুধি দিলোঁ ইয়াত কিমান তাৰ স্পীডটো? চাপোজ ইয়াত কিমান তাৰ স্পীডটো? ইয়াত কিমান যে সুধি ইনষ্টেণ্টেনিয়াছ, এই ইনষ্টেণ্টেনিয়াছ স্পীডটো উলিওৱা ফৰ্মুলাটো কি? v is equal to limit del t tends to 0 del x by del t or is equal to কিমান? dx by dt। ঠিক আছে, আৰু এটা কথা ইয়াত আৰু এটা ষ্টেটমেণ্ট দিলে যে পাৰ্টিকুলাৰ ইনষ্টেণ্ট অফ টাইম or a particular point of its path, এই পাথটোৰ এই পইণ্টটো এটা পাৰ্টিকুলাৰ পইণ্ট হয়নে? হয়, তাৰ কাৰণে মই ক'লো যে এই পইণ্টটোত যোনটো স্পীড হ'ব ইনষ্টেণ্টেনিয়াছ স্পীড। এতিয়া আৰু এটা ক'লে পাৰ্টিকুলাৰ ইনষ্টেণ্ট অফ টাইম, সাপোজ এই মানুহটোৱে 10টা বজাৰ ৰাতিপুৱা ওলাইছিলে, এইটো ডেৰাইভ কৰিব আহিব নি? নাহে dx by dt টো নাহে। ঠিক আছে। 10:30 ইয়াত পালেগে, 10টা বজাত ষ্টাৰ্ট হৈছিলে, এই 10:30 ইয়াত পালেগে। যদি সুধি দিয়ে ইনষ্টেণ্ট অফ টাইম 10:25 তাৰ স্পীডটো কিমান আছিলে, সেইটো ইনষ্টেণ্টেনিয়াছ স্পীড হ'ব। এটা ইনষ্টেণ্ট অফ টাইম, ঠিক আছে। এইটো ইনষ্টেণ্টেনিয়াছ স্পীড v কৰিলো dx by dt, এইটো আহিব পাৰে xৰ ভেলু যদি দিয়া থাকে, স্মল ডিসপ্লেসমেন্টৰ স্মল টাইমৰ ভেলুটো যদি দিয়া থাকে তেতিয়া উলিয়াব পৰা যাব। dxৰ ভেলু দিয়া থাকে, dt ভেলু দিয়া থাকিব, v ইনষ্টেণ্টেনিয়াছ ভেলোচিটি উলিয়াবলৈ দিব পাৰে। আমি প্ৰবলেম সলভ কৰিম, ইনষ্টেণ্টেনিয়াছ ভেলোচিটি উলিয়াম। এইটো সৰি, এইটো ইনষ্টেণ্টেনিয়াছ স্পীড হা, ভেলোচিটি নহয়। ইনষ্টেণ্টেনিয়াছ স্পীড একে, ইনষ্টেণ্টেনিয়াছ স্পীড ভেলোচিটি ডাইৰেকশ্যনত থাকিব, স্পীডত ডাইৰেকশ্যনত থাকে। স্পীডত ডিষ্টেন্স কনচিডাৰ কৰিম আৰু ভেলোচিটিত কি কনচিডাৰ কৰিম? ডিসপ্লেসমেন্ট। ভেলোচিটি
The rate of change of position of an object with time in a given direction is called its velocity. Rate of change of position একে স্পিডৰ লিখে কিন্তু এটা given direction এটা থাকিব. It can also define the speed of an object in a given direction. Speedৰ যদি directionটো add কৰি দিওঁ আৰু ডিষ্টেন্সৰ জেগাত displacement লওঁ মানে shortest distance যদি লওঁ so ডিষ্টেন্সৰ জেগাত কি ল'ম displacement ডিষ্টেন্সৰ জেগাত কি ল'ম displacement ভালকৈ লিখোঁ ডিষ্টেন্সৰ জেগাত কি ল'ম displacement যদি লওঁ নহলে shortest distance to যদি লওঁ তাৰ লগত যদি direction to add কৰি দিওঁ তেতিয়া আমি কি পাম velocity velocity equal to displacement divided by time velocity has both magnitude ও থাকিব আৰু direction ও থাকিব so এটো vector quantity হয় velocity positive হ'ব পাৰিব zero হ'ব পাৰিব negative হ'ব পাৰিব কিহৰ ওপৰত ডিপেন্ড কৰিব ডিসপ্লেসমেন্টৰ ওপৰত ডিসপ্লেসমেন্ট যদি পজিটিভ হয় ভেলোসিটি পজিটিভ হ'ব ডিসপ্লেসমেন্ট 0 হলে ভেলোসিটি 0 হ'ব ডিসপ্লেসমেন্ট নেগেটিভ হলে ভেলোসিটি নেগেটিভ হ'ব সো এ সাপোজ মই পয়েন্ট এ এর পৰা বি লে গৈছো বি পৰা সি লে গৈছো সি পৰা ডি লে আহিলো ডি পৰা এ লে আহিলো ইয়াৰ পাৰ্টিকুলটোৰ গোটেই পাথ কিটা ট্ৰেভেল কৰাৰ পিছত ইনিশিয়াল টু ফাইনেল যেতিয়া পালেগে ভেলোসিটি কিমান হ'ব ভেলোসিটি কিমান হ'ব কও কিবা এটা 0 হ'ব নে পজিটিভ হ'ব নে নেগেটিভ হ'ব অপচন দি দিও পজিটিভ পজিটিভ হ'ব আৰু স্পিড কি হ'ব 0 হ'ব নে পজিটিভ হ'ব নে নেগেটিভ হ'ব ফাইনেল পাই যোৱাৰ পিছত 0 হৈ যাব উল্টা হৈছে কৈ থাক স্পিড ভেলোসিটি টু ভেলোসিটি টু 0 হ'ব ইনিশিয়াল আৰু ফাইনেল পজিশনৰ মাজত ডিসপ্লেসমেন্ট কিমান ইয়াত 0 ডিসপ্লেসমেন্ট কিমান 0 ডিসপ্লেসমেন্ট 0 হ'ব মানে এই ভেলোসিটি ইকুয়াল টু ডিসপ্লেসমেন্ট বাই টাইম 0 বাই টাইম সো ভেলোসিটি 0 হ'ব আৰু স্পিড কি হ'ব পজিটিভ হ'ব কাৰণ এ পা বি লে যাওঁতে এটা ডিসটেন্স পাম বি পা সি লে যাওঁতে ডিসটেন্স পাম সি পা ডি ডি পা এ মানে এ বি প্লাস BC plus CD plus CA divided by time আমি কি পাম স্পিড পাম চলো এডি হ'ব চাগে লাষ্টৰটো CA নহয় DA লাষ্টটো DA এডি বা DA ঠিকে মন দিছ ভাল কথা বুঝলি বুঝছো There are different types of velocity. Uniform velocity. A body is said to be moving with uniform velocity if it covers equal displacement in equal interval of time. Agora distance is like equal displacement, equal interval of time. 1 meter displacement 1 second dot. Next ako 1 meter displacement 1 second dot. Next ako 1 meter displacement 1 second dot. Tetia he body tour velocity ki boli kom uniform velocity. Variable velocity. A body is said to be moving with variable velocity at a body variable velocity move কৰি থকা বুলি কয় if either its speed changes or direction of motion changes or both change with time a variable velocity definition ধুনিয়া variable speed কো তাৰ definition ধুনিয়া এই definition কি কৈছে যদি প্ৰথমতে 1 meter per second গল 1 meter displacement next 2 meter x second next 2.5 meter x second হেতু কন্ডিশনটো কি হ'ব ভেৰিয়েবল ভেলোসিটি আৰু এটা কন্ডিশনত হ'ল কি ইয়াত কি হ'ল টাইম ইন্টাৰভেলটো একে আছিল ডিসটেন্স বেলেগ বেলেগ চেঞ্জ হ'ল সেইকাৰণে ভেৰিয়েবল ভেলোসিটি
আৰু এটা কণ্ডিশ্যন ছাপ'জ 1 মিটাৰ 1 ছেকেণ্ডতে গৈ আছে 1 মিটাৰ 1 ছেকেণ্ডতে গৈ আছে মানে 1 ছেকেণ্ডত 1 মিটাৰ গৈ আছে 1 ছেকেণ্ডত কিন্তু ইয়াৰ ডাইৰেকশ্যনটো বেলেগ আছিলে ইয়াৰ ডাইৰেকশ্যনটো বেলেগ আছিলে বা ইয়াৰ ডাইৰেকশ্যনটো যদি বেলেগ থাকে তেতিয়াও সেইটো ভেৰিয়েবল ভেলচিটি বুলি কোৱা যাব প্ৰথম পইণ্ট এ পৰা বি লৈ গ'ল 1 ছেকেণ্ডে লাগিলে বি পা চি লৈ গুচি আহিলে এই দেখলে ন ডাইৰেকশ্যনটো চেঞ্জ হৈ গ'ল হয়নে এই কণ্ডিশ্যনটোত ভেৰিয়েবল ভেলচিটি হ'ব এভাৰেজ ভেলচিটি বা এনেকে গ'ল এ পা বি লৈ এনেকে গ'ল বি পা চি লৈ এনেকে গুচি গ'ল average velocity for an object moving with variable velocity average velocity is defined as ratio of its total displacement ratio মানে কি এ total displacement by total time to get ratio বুলি নকয় জানো to the total time travel in which displacement occurs okay total displacement total time হেতুকে কয় average velocity instantaneous velocity instantaneous speed লিখা কনসেপ্টটো কি the velocity of an object at a particular instant of time at a particular instant of time or at a particular point of its path is called instantaneous velocity it is equal to the limiting value of the average velocity of the object in a small time interval taken around that instant সেই ইনষ্টেণ্টটোত when the time interval approaches to 0 এই ডেফিনেশ্যনটোৱে এইটো কথা কৈ আছে যে v vector equal to limit del t tends to 0 v vector কি হৈছে instantaneous velocity del x vector by t is equal to dxt by dt তহঁতি কি গম পাও নাই পুৰণা কেলেণ্ডাৰ এখন লবি তাৰ বেক সাইডটো হোৱাইট কালাৰ থাকে তাৰপৰা এই সিডি মাৰ্কাৰ যে 10 টকীয়া মাৰ্কাৰ এটা পাই যে সেই মাৰ্কাৰটোৱে পুৰা ফৰ্মুলাবোৰ লিখিবি ৱালত হেং কৰি থব পাৰিবি মাজে মাজে এনেকৈ চাব পাৰিবি ৰুমত ৱালত হেং কৰিব পৰা যাব কাৰণ নহ'লে পেজ এখনত লিখি যদি লগোৱা হয় পেজখন পেজ কৰিব লগা হয় ন কিন্তু কেলেণ্ডাৰখনত প্ৰথম কথা ডাঙৰ ডাঙৰকৈ লিখিব এখন কেলেণ্ডাৰ কিমান ডাঙৰ থাকে পুৰণা কেলেণ্ডাৰখন তাৰ পাছফালে ডাঙৰ ডাঙৰকৈ দূৰৰ পৰা এনেকৈ ফৰ্মুলাত দেখি পোৱা যাব এইটো হয় চ' দুবছৰ যদি লাগি থাকে দুবছৰত সেই ফৰ্মুলাকেইটা মুখস্থ হৈ যাব একদম বঢ়িয়াকৈ গ'ল বুলিয়াকৈ দুবছৰ নাই বাৰু এণ্ট্ৰেঞ্চ দিবলৈ 1.5 বছৰমান আছে 1.5 বছৰো নাই ঠিক আছে এবছৰ লাগি থাকিলেও এবছৰটো হ'ব ন এদিনত এটাকে যদি ফৰ্মুলা মনত হয় 365 ডেজত 365টা ফৰ্মুলা মনত হ'ব ধেমালি নি 365টা ফৰ্মুলা ইউনিফৰ্ম মোশন কি বস্তু an object is said to be in uniform motion if it covers equal distance in equal interval of time এই ইউনিফৰ্ম স্পীডত যোৱা বস্তুতে ইউনিফৰ্ম মোশনত নাযাব জানো however these time intervals may be in the same fixed direction so covers equal distance in equal interval of time যদি equal distance travel কৰে তেতিয়া হে মোশনটো কি বুলি কম ইউনিফৰ্ম মোশন তাৰ মানে এটা বডি যদি প্ৰতিটো ইন্টাৰভেল অফ টাইমত ইকুৱেল ডিস্টেন্স ট্ৰেভেল কৰে তে সেই বডিটোৰ মোশনটো কি বুলি কওঁ আমি ইউনিফৰ্ম মোশন বুলি কওঁ এটা এৰব আহিব পাৰে এক্সামত obtain the formula for the position of an object moving with uniform velocity v at any time t in terms of position at t equal to 0 and any time t dash in terms of position at another time t kinematic formula for uniform motion বুলি কয় এই ফৰ্মুলাটো consider an object moving with uniform velocity v এটা object uniform velocity v ত move কৰি আছে along a positive direction along a positive direction of x axis see sa এডাল x axis এডাল y axis এটো যদি 0 হয় মানে সেন্টার হয় এই পিনৰখিনি আমি পজিটিভ বুলি কওঁ এই পিনৰখিনিক আমি নেগেটিভ বুলি কওঁ
সেই বডিটো কেনি মুভ কৰিছে পজিটিভ ডাইৰেকশ্যন অফ এক্স এক্সিছ সাপোজ ইট অকুপাইজ পজিশ্যন প্ৰথম ইয়াৰ পৰা মুভ কৰিছিলে ইয়াৰ পৰা মুভ নাই কৰা এটা লেখছি ইয়াৰ পৰাই মুভ কৰিছে টাইম টি ইকুৱেল টু 0 ন ই ইয়াৰ পৰাই মুভ কৰিছে টাইম টি ইকুৱেল টু 0 ই ইয়াত আছিলে টাইম টি ইকুৱেল টু টি এক্সত আছিলে টাইম টি ইকুৱেল টু টি ডেছত ই এক্স ডেছত আছিলে টি ইকুৱেল টু 0 ত এক্স নটত আছিলে এক্স 0ত টাইম টি হ'ল তাৰপিছত মুভ কৰি আছে ন ই এক্স পজিশ্যনটো পালেহি তাৰপিছত টাইম টি ডেছ হ'ল বেলেগ এটা টাইম মুভ কৰি আছে ন টাইমটো চেঞ্জ হৈ গৈ থাকিব ই এক্স ডেছত পালেহি velocity of the object in the time interval 0 to t 0 পৰা t ৰ টাইম ইন্টাৰভেলটোত velocity কিমান হৈছে ইয়াত হেতুই আছে ন প্ৰথমতে uniform velocity v at any time t in terms of position at t equal to 0 anytime t in terms of position t equal to 0 velocity of the object in time interval 0 to t 0 পৰা t লে এই টাইম ইন্টাৰভেলটো এই অবজেক্টৰ velocity কিমান হৈছে velocity equal to displacement divided by time so ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্স কিমান x ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্স কিমান x নট এই ডিসটেন্সটো কিমান হ'ব x minus x নট হবনে বা x minus x0 হব কাৰোবাৰ কিবা ডাউট আছে সো ডিসপ্লেসমেন্টৰ জায়গাত মই x minus x0 লিখিছো আৰু টাইমটো কিমান হ'ব টাইম এডখলৈকে আসলে টাইম t এডখলৈকে টাইম t ইকুৱেল টু 0 আছিলে সো t minus 0 হবনে টাইমটো হবনে t minus 0 এডখলৈকে যদি মই 5 সেকেন্ড বুলি কনসিডাৰ কৰক এডখলৈকে সাপোজ 2 সেকেন্ড বুলি কনসিডাৰ কৰক মাজৰডখ কিমান হ'ব 5 minus 2 হবনে হ'ব কাৰোবাৰ কিবা ডাউট so v equal to displacement divided by time so x minus x naught divided by t minus 0 displacement মানে x minus x naught হ'ল এডখ থাকিলেগে আৰু টাইমটো কিমান হ'ল t minus 0 so x is equal to কিমান পালো x naught plus vt এই পজিশনটো মানে কিমান পালো এই পজিশনটো x is equal to x naught plus vt so আমাক যদি ইনিশিয়াল পজিশনটা দিয়া থাকে ভেলোসিটিটো যদি দিয়া থাকে টাইমটো যদি আমাক দিয়া থাকে আমি উলিয়াব পাৰিম নে পাৰিম এই x ৰ ভ্যালু এই পজিশনটো যদি x naught ৰ ভ্যালু যদি সাপোজ 2 দিয়া থাকে v is equal to 6 দিয়া থাকে t is equal to half যদি দিয়া থাকে so x of value to liya prime definitely prime this equation give position of the particle at instant t similarly velocity of the object in a time interval t to t dash যেতিয়া t পৰা t dash time to কিমান হ'ল t dash minus t displacement কিমান হ'ল x dash minus x so v is equal to displacement divided by time or x dash is equal to x plus v t minus t dash it is very important formula this equation gives position of the object at instant t in terms of position x at time t এনেকুৱা বস্তুবোৰ এক্সামত আহে ইম্পৰ্টেন্ট নেক্সট আমি নন ইনফৰমেশনৰ পৰা পঢ়িম হ'ব আজি প্ৰথম দিন বুলি হয়নে সা হৈ যাব আৰু নহলে বেছি হৈ গলে খেলি মেলি হৈ যাব নোহোৱাব কিমান নোহোৱাব সেইটোৱে
1 লিটাৰ পানী বটলত 2 লিটাৰ পানী নধৰে হয় নাই? আচ্ছা অ। ঠিক আছে বাৰু। তাৰপিছত এইটো আপলোড কৰিব নেকি ক্লাছটো? অ চেনেলটো কৈ দিয়ক আকৌ